conference program bole hisu program milan nagar hoise missing or dudinia program hoy ase tate ahisu nena program ase ami rastat ahi asu nena jehetu bhori beji tu disile tar karone ta ekobar khuskahi bole dikdar hoise deta karone tusor loi ahise ami paisu hidei Thank you.
থাকো আৰু ফ্ৰেণ্ডছ আৰু নেনা অকণমান আমনি কৰিছে ভৰিটো অকণমান বিষাইছে চাগে আৰু প্ৰগ্ৰেম দেখি ইমান নাইও চাগে আৰু আমি গৈ আছোঁ আৰু ভাবিছোঁ এতিয়া অঁ এইটোচোন কি ধুনীয়া লাগিছে এবাৰ দেখাই দিছোঁ ফটো ফটো মাৰিব গ'লোঁ ফ্ৰেণ্ডছ আৰু এতিয়া আপোনাৰ ঘৰত নুঠে কোনোমতে লৈছে তাৰপিছত এতিয়া মানে চিপ্ছ খাব বুলি সেইকাৰণে দোকানত চিপ্ছে আহি গ'লোঁ এতিয়া আৰু মই অকণমান মা ওচৰৰ পৰা আহিলোঁ মাহঁতৰ ঘৰৰ ওচৰতে মোৰ ইমান দিনৰ পৰা পোলাও খাবলৈ মন গৈ আছে প্ৰাঞ্জলাই আকৌ তাৰ আকৌ মন গৈছে মোৰ হাতৰ পোলাও খাবলৈ মোৰ আকৌ মন গৈছে মহামায়ত গৈ পেলাই পোলাও খাবলৈ কথাটো সেইটো হৈছে আৰু আগে বোলো মোৰটো খাই লওঁ তাৰপিছত আকৌ ঘৰত বনাম কেইদিনমানৰ আগতে বনাইছিলোঁ সেয়া আকৌ খাই চাওঁ আকৌ আহি পালো আৰু নেনা আহি আছো কলিজাজনী অৰ্ডাৰ দি দিলোঁ আমি কিনিলোঁ একদম পোলাও খাবলৈ যিহেতু মন গৈ আছিলে পোলাও দিলোঁ ভেজ পোলাও আৰু লগতে পনীৰ বাটাৰ মচলাই আৰু যিহেতু চিকেন নাখাওঁ পনীৰ বাটাৰ মচলাই খাওঁ বাকীবোৰ বেছি মিঠা হ'ব আৰু তাৰ লগতে ফিছ কি আছিলে ফিছ ফিংগাৰ মানে ফ্ৰেঞ্চ ফ্ৰাইটোৰ লগতে থাকিব আৰু লগতে ফিছ ফিংগাৰ অৰ্ডাৰ দি দিলোঁ এতিয়া আমি খাম লগতে ভাবিছোঁ একাপ লাষ্টত চাহো খাই দিওঁ ঠিক আছে আহি গ'ল পোলাও খাবলৈ মন গৈ থকা বস্তু পনীৰ বাটাৰ মচলা আৰু বাটাৰ নান আৰু মেৰা পেট আৰু ফিছ ফিংগাৰ আহিবলৈ বাকী আছে খাই লওঁ নহ'লে গম পাইছেই নহয় কি হ'ব মজা খাওঁ দেই খাই বৈ হাত চাত ধুই আহিলোঁ আৰু এতিয়া জানি আৰু মোৰ ফেভৰেট চাহ অকণ খাই লওঁ ফ্ৰেণ্ডছ খালোঁ গ'লোঁ আৰু এতিয়া ঘৰলৈ গৈ থাকোঁ আৰু আজি ব্লগটো ইয়াতে শেষ কৰি দিওঁ আৰু ভাল লাগিলে লাইক কৰি দিব লগতে ফ্ৰেণ্ডছক শ্বেয়াৰ কৰিবলৈ নাপাহৰিব আৰু আমাৰ চেনেলটো যোনে যোনে ছাবস্ক্ৰাইব কৰা নাই তেওঁলোকে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু মই কিন্তু বেলেগতে চাই আছিলোঁ দেই আৰু তেতিয়াহ'লে আজিলৈ টাটা বাই বাই গুড নাইট শুভৰাত্ৰি নেক্সট ব্লগত লগ পাই আছোঁ বাই বাই দুনু বাই বাই কোৱা